মাজুলীৰ ভকত চাপৰ এক নম্বৰ পদুমনিত ভয়ংকৰ খহনীয়া মাটি ভেটি উচন হৈছে বহুকেইটা পৰিয়ালৰ চকুৰ সন্মুখতে নদীত জাহ কৈছে বিখাই বিখাই ভূমি চকুৰে অন্ধকাৰ দেখিছে মাজুলীৰ খহনীয়াগ্ৰস্তই ব্ৰহ্মপুত্ৰৱৰ্তী ৰূপায়ণ কৰাত 230 কোটি টকীয়া আসনীয় জাহ কৈছে নদীৰ বুকুত ইয়াৰ পাছতেই খহনীয়াগ্ৰস্ত ৰাইজৰ মাজত হাহাকাৰ আৰু এই মুহূৰ্তত সেই স্থানৰ পৰা আমাক পৰিৱেশ দেখুৱাব ষ্টেফাপুয়াই হয় মাজুলী ভকত চাপৰি এক নং পদুমনিত ভয়াবহ খহনীয়া দেখিবলৈ পোৱা গৈছে মই দেখুৱাইছোঁ পৰিৱেশ জিতেন শইকীয়াৰ যিটো বাসগৃহ বাসগৃহটো ইতিমধ্যে ভাঙিছে জিতেন শইকীয়া অসুস্থ আৰু সমান্তৰালভাৱে তেখেতৰ পিৰালিত এনেধৰণে ভয়াবহ খহনীয়া দেখুৱাইছোঁ তেখেতৰ বাৰীখন আপোন বাৰীখন এতিয়া শৱক দেখুৱাবলৈ মই অনুৰোধ জনাম যে ব্ৰহ্মপুত্ৰৰ বহুত দূৰত তেখেতৰসকলৰ আপোন বাৰীখন আছিল আৰু বাৰীখনৰ যিসমূহ আছিলে যিসমূহ গছ আছিলে যিসমূহ তামোল পাণকে ধৰি লৈ যিসমূহ ফচল তেওঁলোকে বাৰী পাতি ইয়াত বসবাস কৰিছিলে সমগ্ৰ যি বাৰীখন সেই বাৰীখন নদীত বিলীন হৈ গ'ল চকুৰ পচাৰতে আৰু খহনীয়াৰ প্ৰবল ইমানেই ভয়াৱহ যে চকুৰ পচাৰতে বিঘাই বিঘাই মাটি নদীত জাহ গৈছে আৰু তাহি মধুসূদন ফুৰি ইয়াৰ পৰা ঢাপলি মেলিব লগা হৈছে তালি টোপোলা বান্ধি খহনীয়া গছ হয় মই পৰিৱেশটো দেখুৱাইছোঁ মাজুলীৰ এই স্থানতে ভকত চাপৰি এই স্থানতে ব্ৰহ্মপুত্ৰ বৰ্ডে জিঅ' বেগৰ কোটিটকীয়া আঁচনি ৰূপায়ণ কৰিছিলে কিন্তু সেয়া নদীৰ বুকুত জাহ গ'ল আৰু সমান্তৰালভাৱে জিতেন শইকীয়াৰ বাসগৃহটো জাহ গ'ল দেখুৱাইছোঁ শৰ্তৰ জৰিয়তে এইখনেই হৈছে জিতেন শইকীয়াৰ বাসগৃহৰ পৰিয়ালটোৰ চোতাল যিখন চোতালত মই উপস্থিত আছোঁ আৰু তাতে ভয়াৱহ খহনীয়া দেখিবলৈ পোৱা গ'ল আৰু আজি তেখেতসকলে লাম লাকুট লৈ ইয়াৰ পৰা উদ্ধাৰ হ'বলগীয়া হৈছে ইতিমধ্যে জিতেন শইকীয়া তেওঁ অসুস্থ এগৰাকী ব্যক্তি বিচনাত পৰি আছে সমান্তৰালভাৱে ইয়াত মহিলাসকলে তেওঁলোকে নিজৰ ঘৰখন ভাঙি নিজৰ বয় বস্তু লৈ ইয়াৰ পৰা উদ্ধাৰ হ'বলগীয়া হৈছে যিহেতু ভয়াৱহ খহনীয়া তেখেতসকলৰ পিয়ালিত দেখিছোঁ খুবেই বিৰাট খহনীয়া ঘৰটো ভাঙি ইয়াৰ পৰা নিবলগীয়া হৈছে হয় প্ৰচণ্ড খহনীয়া এতিয়া ঘৰ ভাঙি নিবলগীয়া বুলি কওঁতে এতিয়া ক'বলৈ যাওঁতে ঘৰত কোনো নাই মোৰ ছোৱালীজনী মই আৰু অসুস্থ মানুহজন এতিয়া মানে ভাঙি পেলাই নিয়ে বোলে ঘৰত মতা মানুহ এজন আছে তেনেকৈ বুলিবলৈও নাই তাকে এতিয়া গাঁৱৰ ৰাইজ আৰু ভাইটিহঁত এনেকৈ আহি পেলাই কালি অলপ মানে ভাঙি ছিঙি তেনেকৈ কৰি নিলে আৰু মানে থকাকণ ঘৰ যে থাকিবগৈ সেইখন কোনো আশা নাই এতিয়া মানে পিয়ালিতে লাগি আছে এতিয়া ক'ত যাম কি কৰিম কি মেলিম কি হ'ব একো মোৰ মানে নিৰাপত্তা নাই আৰু লগতে ইয়াৰ গাঁওখনলৈ ভয়াৱহ ভাবুকি আহিছে আমাৰ ঘৰ মানে এইখন ভাঙি পেলাই এইখন খহাই দিয়াৰ লগে লগে এইফালে পদুমণি এক নং উচন হৈ যাব আৰু দেখিছোঁ বাৰীৰ ঘৰৰ বস্তু একো নাই তামোল পাণৰ পৰা ধৰি সকলো নাই একো নাই একো নাই চব মানে চব হেৰি চব আদায় হৈ গ'ল চব নিজ হাতে ৰুইছিলে নিজ হাতে ৰোৱা নিজে গঢ়া বাৰীখন আজি এনেধৰণে চকু আগতে গুচি গৈছে নিমিষতে গুচি গৈছে হয় হয় এনেধৰণে নিজে হাতেৰে গঢ়া বাৰীখন চকুৰ পচাতে গুচি গৈছে আপোনালোকৰ ঘৰলৈও আৰু বেছি দূৰ নাই দেখিছোঁ এখনৰ পিছত এখন ঘৰ এনেধৰণে উচন হ'বলৈ ধৰিছে খহনীয়া আৰম্ভ হৈ গৈছে ভয়াৱহ কি ক'ব খহনীয়া আৰম্ভ হৈছে খহনীয়া আৰম্ভ হৈছে আমিনো কি কৰিম আৰু মানে জিলা প্ৰশাসনে মানে আমাৰ এইটো কৰিম কৰিম বুলি ব্ৰহ্মপুত্ৰ বহুত এইবোৰ ল'লে কথাবোৰ ল'লে তাৰ চব আহি মেলি একো আমাৰ মানে ডিচিশ্যন একো নল'লে এতিয়া এই মানুহঘৰ মানে ৰাতিৰ ভিতৰতে উঠিবলগীয়া হৈছে আমি এতিয়া ৰাইজে কি কৰিম এতিয়া গুৰি বা খা খবৰ ল'লেহে আমি এইবোৰ এতিয়া আমাৰ এঘৰ মানুহ উঠি যোৱা মতেকে লাইনটো গোটেই এক নং পদুমণি শেষ হ'ব লাগিব মানে থাকিবলৈ জেগা নাইকিয়া হৈছে আমিনো কি ক'ম আৰু তেওঁলোকক এইটো আৰু আমি অনুৰোধ কৰি আছোঁ তেওঁলোকে আমাৰ অনুৰোধটো আশা পূৰ্ণটো কৰা নাই আমি কি এঘৰ গ'লে ইঘৰ গুচি যাম আৰু ব্ৰহ্মপুত্ৰ বুকত যা যাম আমি হয় আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ।